দিহিং পাটকাই। দিহিং পাটকাইৰ কথা কোনে শুনা নাই? অসম তথা উত্তৰ পূবৰ জনমানসত দিহিং পাটকাইৰ ইতিহাসে সোঁৱৰা দিনৰ পৰাই এক সুকীয়া স্থান আছে। কেৱল প্ৰাকৃতিক সম্পদৰেই নহয়, সাংস্কৃতিক ঐতিহ্যৰেও চহকী দিহিং পাটকাইৰ অস্তিত্ব আজি সংকটত। মই অন্তৰীপাই পাঠ কৰিবলৈ ওলাইছোঁ দেৱাশীষ পৰাশৰৰ কলমৰ এটি কবিতা, দিহিং পাটকাই। দিহিং পাটকাই চকু পানী, দিহিং পাটকাই আৱাহনী। চিঞৰি চিঞৰি চকুলো বাগৰে, উন্নতিৰ যতু ঘৰ জ্বলে। নিশাৰ আশাৱৰী চুচৰি বাগৰি, হাতী কলা ৰাতি কিহৰ সুবৰি। সুৰৰ পাকত সুৰ ধোৱা হয়, কলা সোণ আৰু কলা হয়। খঙাল ৰাইজে বণিক নিচিনে, জোৰ হয় চকু পানী। দিহিং পাটকাই। মেলা চুলিত কিহৰ ধূলি, কলা ফলিত কিহৰ বলি। আধা বলিত কিহৰ হলি, ৰঙা চকুত কি ৰং তুলি। আমাজন জন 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 প্ৰতিৰণ, প্ৰতিজন জনতাৰ জনজোৱাৰত আমোঘ গৰ্জন। জোনাল জুই হয় জনতাৰ চকু, সেউজ সোণ হয় অবিনাশী। দিহিং পাটকাই। da